দিন ৰাতি একাকাৰ কৰি কোম্পানীত কাম কৰিছিল স্বামীয়ে। কষ্ট কৰি পোৱা সেই ধনেৰে পত্নীক কলেজত পঢ়াইছিল। উচ্চ শিক্ষা গ্ৰহণ কৰাৰ পাছত উচ্চ শিক্ষিত পত্নীয়ে পালে ব্লক অফিচত চাকৰি, কিন্তু তাৰ পাছতে পাহৰি গ'ল দুখীয়া স্বামীক। গাঁৱৰে পঞ্চায়ত সভাপতিৰ সৈতে প্ৰেমত পৰিল উচ্চ শিক্ষিত পত্নী, আৰু লাহে লাহে স্বামীক এৰি পঞ্চায়ত সভাপতিৰ সৈতে থাকিবলৈ ল'লে পত্নী। সন্তানৰ সৈতে পত্নীয়ে পঞ্চায়ত সভাপতিৰ ঘৰতে থাকিবলৈ লোৱা দেখি স্বামীয়ে পুনৰ ঘৰলৈ উভতাই আনিবলৈ যায়, যদিও স্বামীক সেই ভেৰনীয়া গুণ্ডা লগাই মাৰপিট কৰে পত্নীয়ে। ঘটনা বিষম দেখি স্বামী আৰক্ষীৰ কাষ চাপিল আৰু পত্নীৰ ওপৰত প্ৰতাৰণাৰ এজাহাৰ তৰিলে। এতিয়া আৰক্ষীয়ে এই ঘটনাটোৰ তদন্ত চলাই আছে। স্বামীৰ অভিযোগৰ ভিত্তিত পত্নী আৰু পঞ্চায়ত সভাপতিক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। দিন মজুৰি কৰি পঢ়োৱাৰ পাছতে কিয় এনেদৰে স্বামীক প্ৰতাৰণা কৰিলে তাৰ সন্দৰ্ভতো স্পষ্টীকৰণ বিচৰা হৈছে পত্নীৰ পৰা। পত্নীৰো এতিয়া স্বামীৰ প্ৰতি অভিযোগ যে মদৰ নিচা কৰি সদায় ঘৰলৈ আহে স্বামী চিৎচৰণ, সেইবাবে তেওঁক এৰি আহিছে। ইফালে পত্নী নীলমৰ এনে অভিযোগ গোকাত মিছা বুলি কয় চিৎচৰণে। স্বামীৰ মতে 2011 চনত বিয়া হোৱাৰ পাছত তেওঁলোকৰ সংসাৰ সুখৰ আছিল, কিন্তু শেহতীয়াকৈ পত্নীৰ পৰকীয়া প্ৰেমৰ বাবে এনে অৱস্থা হ'বলৈ পালে। উত্তৰ প্ৰদেশৰ ফতেহপুৰৰ এই ঘটনা ইতিমধ্যে সংবাদ শিৰোনাম দখল কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, ৰিচ টাইমছ।